কেমেরা সম্মুখতে সেই দৃশ্য আবদ্ধ হল এগৰাকী লোকৰ, যি আসলে পদপথৰ এই যে দুর্গম ব্যবস্থা আর যার কারণে দেখবলৈ পোৱা গৈছে সেইগৰাকী ব্যক্তি এই মুহূর্তে প্রশ্ন করবলৈ বিচাৰিছো। দাদা, আপুনি সেই পথেৰে আহিছিল, এয়া আমি দেখুৱাইছো যে তেখেতৰ এই মুহূর্তত সেই যি পথেৰে আহিছে সেই পথেৰে অহাৰ লগে লগে তাত পৰি এই মুহূর্তত আঘাত পাইছে। দাদা, আপোনাৰ ওচৰলৈ আহিছো যে ধৰিব নোৱাৰা সেই পদপথ আৰু সেই পদপথেৰে আপুনি অতিক্ৰম কৰাৰ পিছতে এক অঘটনৰ সন্মুখীন হল কেমেৰা সন্মুখতে। আমি দেখুৱাইছো কেমেৰা সন্মুখতে সেই দৃশ্য যে আপুনি কৈ আছিলে তেতিয়াৰ পৰা যে এই পথেৰে অহাৰ লগে লগে অঘটন হব, আহিব কাৰণে বাৰে বাৰে মানা কৰিছে, তথাপিও মানুহ আহি আছে, সেইটো আৰু সিহঁতে বুজিব কি কয়। এই ধৰণৰ ব্যৱস্থা, ইমান বানপানী, তাৰপিছত প্ৰশাসনৰ তৰফৰ পৰা যি ধৰণৰ পাৰ্ট বেৰ দিব লাগিছিলে, ব্যৱস্থা ৰাখিব লাগিছিলে, একো নাই। কিন্তু প্ৰশাসনৰ এতিয়ালৈকে কোনো এটা ব্যৱস্থা নাই। চাওক, আপোনাৰ বেলতলাত চাওক, জুৰিপাৰ চাওক, গোটেই কলাক্ষেত্ৰ চাওক, কিন্তু প্ৰশাসনৰ মানুহে নাই। ছয় মাইলত দুটা আছে, মানে কোনো ধৰণৰ একো নাই। তেওঁলোকে কাঠৰ পুতলাৰ দৰে খাৰা হৈ ৰখি আছে। তেনেকুৱা এনেকুৱা চাওক, এনেকুৱা এক্সিডেণ্ট ভয়ংকৰ এনেকুৱা আহি আছে, দুই এটা মানুহ এজনে এনেকুৱা দিছে বুলিহে অলপ বাচিছে। নহ'লেতো আপোনাৰ ধৰক কিছুমান বহুত মানুহে নাজানে, আমাৰ ওচৰ পাঁজৰ মানুহখিনি বাৰু জানে, কিন্তু যিখিনি ব্যৱস্থা ল'ব লাগিছিলে এতিয়ালৈকে সেই ব্যৱস্থাটো গ্ৰহণ কৰা নাই। দাদা, কি কয় গুৱাহাটীৰ বান, গুৱাহাটীৰ এই ভয়াৱহতা, এজাক বৰষুণত ইমান ভয়ংকৰ বিপদ। নাই নাই চাওক দাদা, চাওক আজি চাওক দুদিন আগত তিনি ঘণ্টাত যিখিনি পানী আছিলে, আজি আধা ঘণ্টাৰ ভিতৰত ইমান পানী আছে। আজি আধুনিক যুগ বুলি কয়, এই আধুনিক যুগত যদি এনেকুৱা পানী হয়, এইটো আমাৰ এইটো চিন্তা কৰিবলগীয়া বিষয়। আজি প্ৰশাসনে কি কৰি আছে এই দিশত, এটা ব্যৱস্থা ল'ব লাগে। তো তিনি ঘণ্টাটো পানী যদি একেই হয় আৰু যদি আধা ঘণ্টাটো পানী এইখিনিয়ে হয়, হা, তেতিয়াহ'লে ইয়াত এটা টেকনিকেল এটা খটাব লাগে না। আমাৰ অসম ইমান পিছ পৰি আছেনে উন্নয়নৰ দিশত? গতিকে আপুনি চাওক মানুহৰ আলৈ হেৰি চাওক, আলা আঠানি নোহোৱা হৈছে, অভাৰ স্মাৰ্ট হৈ গ'ল নেকি গুৱাহাটী? অভাৰ স্মাৰ্ট হৈছে এতিয়া, চাওক স্মাৰ্ট চিটি তেতিয়া অভাৰ স্মাৰ্ট হৈছে, সেইটো এটাত বাৰে আৰু বিশেষ ক'বলগীয়া একো নাই। ইয়াতে দেখি বেয়া লাগিছে মানুহৰ, যিটো আলা আঠানি হৈছে না, দেখি বেয়া লাগিছে। এয়া গুৱাহাটীৰ উন্নয়নৰ নমুনা নেকি কওকচোন? সদায় আমি যিটো আছে সেইদিনা পৰহি আমি 12টা বজাত গৈছোঁ, ইয়াৰ পৰা যাব পৰা নাই, গাড়ী ইমানলৈকে বুৰ গৈছে। গতিকে সেইদিনা সেইদিনা বাৰু মানিছোঁ 3-4 ঘণ্টা বৰষুণ আছিলে, আজি আধা ঘণ্টাত পানী ইমান আহিলে, সেইটো কিয় প্ৰশাসনে বুজি নাচায় যে ক'ৰ পৰা পানীটো আহিছে? সেইটোতো ব্যৱস্থা কৰিব লাগে না প্ৰশাসনে। ধন্যবাদ জনাইছোঁ, আৰু এয়া আমি পৰিৱেশ পুনৰবাৰ দেখুৱাই আছোঁ।